জিলাৰ কাখৰিয়া নুমলীগড়ৰ নাম্বৰ অভয়াৰণ্যৰ মাজৰ জুৰিয়া দলং খণ্ড বন কাৰ্যালয়ৰ অধীনৰ দুমুখীত এটা দতাল হাতীৰ করুণ আৰ্তনাদ। পেটত আঘাত পোৱা হাতীটো সংকটজনক অৱস্থাত মৃত্যুৰে যুঁজিছে আৰু ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ চিকিৎসাৰ ব্যৱস্থা কৰিছে যদিও হাতীটোৰ আৰ্তনাদ শুনা পোৱা গৈছে বহু দূৰলৈকে। কি কাৰণত হাতীটো আঘাতপ্ৰাপ্ত হল, কেনেকৈ আঘাতপ্ৰাপ্ত হল এতিয়ালৈকে জানিব পৰা হোৱা নাই, কিন্তু এটা হাতী এইদৰে আঘাতপ্ৰাপ্ত হৈ পৰি আছে আৰু হাতীটোৰ আৰ্তনাদ বহু দূৰলৈকে শুনিব পোৱা গৈছে। নুমলীগড়ৰ নাম্বৰ অভয়াৰণ্যৰ মাজৰ জুৰিয়া দলং খণ্ড বন কাৰ্যালয়ৰ অধীনৰ দুমুখীত এই দতাল হাতীৰ করুণ আৰ্তনাদ আৰু পেটত আঘাত পোৱা হাতীটো সংকটজনক অৱস্থাত মৃত্যুৰ সৈতে যুঁজিছে। ইতিমধ্যে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈছে, চিকিৎসাৰ ব্যৱস্থা কৰিছে। কি কাৰণত হাতীটো আঘাতপ্ৰাপ্ত হৈছে, ক'ত দুখ পাইছে, কি হৈছে সেয়া কিন্তু এতিয়ালৈকে জানিব পৰা হোৱা নাই। আমি দেখুৱাইছোঁ হাতীটো যে অসুস্থ এটা হাতী আৰু অসুস্থ হাতীটো এনেধৰণে পৰি আছে, ঢলি পৰিছে হাতীটো আৰু হাতীটোৱে পেটত দুখ পাইছে। পেটত কি কাৰণে পেটত দুখ পাইছে বা ইতিমধ্যে চিকিৎসকে জনোৱা অনুসৰি আৰু আনহাতে জানিব পৰা অনুসৰি বা ওচৰ পাজৰ কাষৰীয়া অঞ্চলৰ ৰাইজে জনাইছে যে হাতীটোৱে এনেধৰণৰ আৰ্তনাদ কৰিছে যে বহু দূৰ দূৰণিলৈকে আৰ্তনাদ শুনিবলৈ পোৱা গৈছে। আঘাতপ্ৰাপ্ত হাতীটো কেনেকৈ আঘাতপ্ৰাপ্ত হৈছে, কেনেকৈ দুখ পাইছে সেয়া কিন্তু এতিয়ালৈকে জানিব পৰা হোৱা নাই। তথাপিতো ঘটনাস্থলীত ইতিমধ্যে বন বিভাগৰ লোক উপস্থিত হৈছে, চিকিৎসকৰ এটা দল উপস্থিত হৈছে আৰু চিকিৎসকে এই মুহূৰ্তলৈকে পৰীক্ষা নিৰীক্ষা কৰিছে বুলি জানিব পৰা গৈছে। কিন্তু হাতীটো যে অসুস্থ, সম্পূৰ্ণৰূপে অসুস্থ, মৃত্যুৰ সৈতে যে যুঁজি আছে সেয়া সহজেই অনুমান কৰিব পৰা গৈছে। আমি চেষ্টা কৰিছোঁ প্ৰণৱ শইকীয়া আমাৰ সাংবাদিক তেওঁৰ সৈতে সংযুক্ত হ'বৰ বাবে। হয় প্ৰণৱ, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। প্ৰণৱ, কি হৈছে হাতীটোৰ, কিবা তেনেকুৱা ধৰণৰ খবৰ পাইছে নেকি বা ওচৰ চুবুৰীয়া কোনো লোকে, কাষৰীয়া অঞ্চলৰ যিহেতু এটা ঘন হাবি অঞ্চল গতিকে কাষৰীয়া অঞ্চলৰ লোকেও আৰ্তনাদ শুনা বুলিও কৈছে, চিকিৎসকৰ দলো উপস্থিত হৈছে, আপোনাৰ হাতত আপডেট কি আছে? হয় নিশ্চয়কৈ তাপৰে ক'ব লাগিব যে নামবৰ অভয়াৰণ্য যি দুমুখী বুলি যি অঞ্চল আছে সেই অঞ্চলত ঠিক দিনৰ ঠিক 12 মান বজাতে আচলতে হাতী এটা আৰ্তনাদ শুনিছিলে স্থানীয় লোকে আৰু স্থানীয় লোকসকলে বন বিভাগক খবৰ দিছিলে। বন বিভাগৰ লোক তাত উপস্থিত হৈ দেখিছিলে যে এটা প্ৰাপ্তবয়স্ক দতাল হাতী হাবিৰ যি মাজত আছে হাবিৰ মাজত এটা খালত আবদ্ধ পৰি আছে আৰু খালত পৰি থকাৰ পিছতে বন বিভাগে প্ৰত্যক্ষ কৰিলে যে হাতীটোৰ পেটত আঘাতৰ চিন এটা দেখিছে আৰু বৰ্তমানে আচলতে হাতীটো সংকটজনক অৱস্থাত মৃত্যুৰ সৈতে যুঁজি আছে। যদিও বন বিভাগৰ লোক উপস্থিত হৈছে কিন্তু বৰ্তমান পৰ্যন্তলৈকে আচলতে কোনো ধৰণৰ চিকিৎসাৰ ব্যৱস্থা এতিয়ালৈকে আৰম্ভ কৰিব পৰা নাই যিহেতু ঘন জংঘলৰ মাজত আৰু বহুতো বাট আচলতে সেই স্থান পাবলৈ যি ঘাইপথ আছে সেই ঘাইপথৰ পৰা নীলক আচলতে সংঘটিত হৈছে, যাৰ বাবে এতিয়াও আচলতে ইয়াত বন বিভাগৰ লোক উপস্থিত হোৱা নাই। পাপৰি বন বিভাগৰ লোক এতিয়ালৈকে উপস্থিত তাত নাই হোৱা, অথচ হাতীটো তাত এনেধৰণে আছে, অসুস্থ অৱস্থাতে আছে। হয় নিশ্চয়কৈ বৰ্তমানলৈকে যি উদ্ধম সমান্তৰালভাৱে আচলতে চিকিৎসকৰ দলো বৰ্তমান পৰ্যন্ত আচলতে এই স্থানত উপস্থিত হোৱা নাই। পাপৰি প্ৰণৱ, ধন্যবাদ জনাইছো আপোনাক। আৰু এতিয়ালৈকে জানিব পৰা অনুসৰি তাত চিকিৎসকৰ দলো উপস্থিত হোৱা নাই আৰু আনহাতে বন বিভাগৰ লোকো তাত উপস্থিত হোৱা নাই, ভিতৰুৱা অঞ্চল। কিন্তু হাতীটোৰ আৰ্তনাদ দূৰ দূৰণিলৈকে শুনিবলৈ পোৱা গৈছে, এটা অসুস্থ হাতী মৃত্যুৰ সৈতে যুঁজি আছে,